पोन प्रथमे मैं आपोनालोकक धन्यवाद आरु कृतज्ञता जनाम जे आमार मंत्री अतुल बरा डांगरिया आरु मोर भाषण शुनिबोलै एहार आपोनालोकर लगत कथा पातिबोलै आजि ए बिखाल भाबे आपोनालोक इयात उपस्थित थाकि आमाक जे आशीर्वाद दिले तार बाबे मैं आपोनालोकक अंतरर गभीरतम कोणर पुरा धन्यवाद आरु कृतज्ञता जनाइछो। आजि जदि कोनोबा ए उपस्थिति हिसाब करि साय तार पिछत आरु कारो खन्दे नाथाकिबो जे एबार खरु पथारत बिजेपी जिकि बय तात आरु कोनो खन्दे नाय। श्रद्धा राइज आपोनालोकक मय बहुत बहुत धन्यवाद आरु कृतज्ञता जनाइछो। অলপ আগতে মই বিশ্বনাথত আছিলো, হাজার হাজার মানুহর সমদল, মটরসাইকেলে দি আমি প্রায় দুঘণ্টা আড়াই ঘণ্টা সময় রাইজর লগত আছিলো। সরু পথারলৈ আহিছো আপোনালোকৰ মৰম আৰু ইয়া যি স্পষ্ট কৰি দিছে যে অসমত আকৌ এবাৰ বিজেপি এজিপিৰ সরকার হবই তাত আৰু কোনো সন্দেহ নাই। এই কথা আজি অসমৰ ৰাইজে প্ৰমাণ কৰি দিছে। শ্ৰদ্ধাৰ ৰাইজ, সৰুপথাৰ সমষ্টিত আগতে মই বিশেষভাৱে আহিব পৰা নাছিলোঁ। কেইটামান দিনত বন্ধু বিশ্বজিৎ ফুকন ডাঙৰীয়াৰ আমন্ত্ৰণত আৰু বিভিন্ন কাৰণত বিশেষকৈ ইউ বি পিৰ অধিৱেশন উপলক্ষে মই সৰুপথাৰলৈকে আহিছিলোঁ। সৰুপথাৰৰ যি বর্তমান অবস্থা, রাস্তা ঘাট, ইয়ার যেটো স্বাস্থ্য হসপিটাল, এই গোটেই অবস্থাবিলাক চালে এটা কথা আমি কবই লাগিব যে আজি সরু পথারে একেবারে উন্নয়নত শেষর ফালে থিয় হয়ে আছে। তাক স্বীকার করাত আজি কোনো অসুবিধা নাই, এই কথা আমি স্বীকার করবই লাগিব। কিন্তু এতিয়া আমার লক্ষ্য কি হব? শেষৰ ফালে থকা সৰু পথাৰ শেষৰ ফালে থাকিব নে সৰু পথাৰক অসমৰ পাঁচটা আগৰ ফালৰ সমষ্টিৰ ভিতৰত এটা সমষ্টি হিচাপে নিৰ্মাণ কৰিম? মোৰ বিশ্বাস বিশ্বজিৎ ফুকন ডাঙৰীয়া আৰু বিজেপি দলৰ চৰকাৰ সৰু পথাৰক অসমৰ আমি প্ৰথম পাঁচটা সমষ্টিৰ দৰে জাকত জিলিকা করে নির্মাণ করিম, এই প্রতিশ্রুতি রাইজর আগত মই দিব খুজিছো। রাইজ, আজি সরু পথারলৈকে আহিলে বকিয়াল পথ, হেনচুয়া পথ, উড়িয়ামঘাট পথ, চুঙাজান পথ, চিলনিজান পথ, ধুলাচাম পথ, ঘনশ্যাম বৰুৱা পথ, বৰপথাৰ ৰেংমাই পথ, এই ধরনের সপ্ত শহীদ পথ, কাছমারি পথ, যদি আমি নাম কই থাকো সরু পথারত বেয়া রাস্তার লিস্টখন শেষে নহব, হয় নে নহয়? আপোনালোকে মোক মাত্র এবছর সময় দিয়ক, সরু পথারর রাস্তা ঘাট জিলিকাই তোলার দায়িত্ব মোর, মই দায়িত্ব রাইজর পা লৈছো। শ্রদ্ধা রাইজ, সরু পথারত দুখন ভাল হসপিটাল, দুখন সরকারি কলেজ আৰু সৰু পথাৰৰ প্ৰত্যেকটো মুখ্য ৰাস্তা নিৰ্মাণৰ দায়িত্ব হিমন্ত বিশ্ব শৰ্মাই আপোনালোকৰ পৰা মূৰ পাতি লৈছে। এই সভাত মই আপোনালোকৰ পৰা সেই দায়িত্ব মোৰ মূৰৰ ওপৰত মই তুলি লৈছো। শ্ৰদ্ধাৰ ৰাইজ, এই নিৰ্বাচনত সৰু পথাৰৰ উন্নয়নৰ কথা আছেই, তাৰ লগে লগে এই নিৰ্বাচনত আমার আৰু কেবাটাও সমস্যা সন্মুখত আছে। অসমত সমস্যার শেষ নাছিলে, সমস্যার লগত আমি যুঁজিছিলোঁ। সমস্যাক আমি অসমৰ পৰা সমস্যাবিলাক আমি সমাধান কৰিবলৈ চেষ্টাও কৰিছোঁ আৰু আমি সফলো হৈছোঁ। কিন্তু আজি কংগ্ৰেছ দলে শাসনৰ নামত তেওঁলোকে অসমত সাম্প্রদায়িক বিষবাষ্প পেলার চেষ্টা করেছে। আজি বদরুদ্দিন আজমলের দরে ব্যক্তির বুকুসাত উঠি দিসপুরত সরকার গঠন করব খুঁজে।
राइज बदरुद्दीन आजमलक दिसपुरत बहिब आमी दिब नुवारो नुवारो आरो नुवारो खै संकल्प स्पष्ट आजि कांग्रेसक दिया प्रतितु भोटे आजमलक दिसपुरर उसर सपाई लय आहिबो राइजक मय अनुरोध करिम आगे पिसे जदि कोनोबाय कांग्रेसक एटा दुटा भोट दिसिलेउ एबार आरो আমি কংগ্রেসক এটাও ভোট নিদিও কারণ কংগ্রেসক দিয়া প্রতিটো ভোটে বদরুদ্দিন আজমলক দিসপুরর বড় ঘরলৈ লৈ আহিব আমি রাইজ সিদ্ধান্ত লব লাগিব অসমখন ভারতখন আমি বচাই রাখিব লাগিব বদরুদ্দিন আজমলৰ উচৰত আমি আত্মসমর্পণ করব নোৱাৰো আজি রিপুন বৰা ডাঙৰিয়াই কয় যে মই মুখ্যমন্ত্রী হব পাৰো আজমলৰ বুকুছাত উঠি তুমি অসমৰ মুখ্যমন্ত্রী হব নোৱাৰা বাংলাদেশৰ মুখ্যমন্ত্রী হলে বেলেগ কথা বাংলাদেশত গৈ মুখ্যমন্ত্রী হলে বেলেগ কথা অসমত আমি স্বাভিমানী অসমীয়াই অসমত কেতিয়াও বদরুদ্দিন আজমলক দিসপুরৰ বৰ ঘৰত বহিব নিদিও শ্রদ্ধাৰ ৰাইজ এই নির্বাচনত ভোট দিয়াৰ আগতে মন ঠিক কৰি লব আমি অসমখন বচাব লাগিব সভ্যতা সংস্কৃতিক আমি বচাব লাগিব আৰু কেতিয়াও আজমলৰ ওচৰত আমাৰ যুৱ প্ৰজন্মৰ উঠি অহা প্ৰজন্মৰ ভৱিষ্যত আমি এৰি দিব নোৱাৰো শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে মন ডাঠ কৰি লব কংগ্ৰেছক দিয়া প্ৰতিটো ভোটে আমাৰ অসমখনক বাংলাদেশলৈ রূপান্তর করিব কাজিরঙার গড় হত্যা আক উভতি আহিব সত্র সংস্কৃতিত আক সেই বেদখল আরম্ভ হব জাতিটোর মেরুদণ্ড আকৌ এবার ভাঙি যাব আপোনালোকক মই অনুরোধ করিম রাইজ একত্রিত হক জাতিটোক জিয়াই রখার বাবে আমি সকলোয়ে মিলি 27 তারিখে পদুমর ছবিত ভোট দি ভারতীয় জনতা পার্টির সরকার এখন আমি রাজ্যত আকৌ এবার নির্মাণ করিব লাগিব শ্রদ্ধার রাইজ 2016 সনত আপোনালোকে বিজেপির সরকার গঠন করেছিল এজিপির লগত লগ লাগি আমি বিজেপি দলের সরকার গঠন করেছিল 5টা বছরত আমি এফালৰ পৰা কাম করেছিল কংগ্রেস সরকার আসলে কংগ্রেসের আসনি আসলে কি ধুতি লুঙ্গি আর সুতা লুঙ্গির প্রতি অল্প মরম তো বেশি আসলে আর তার বাদে তেওঁলোকৰ কোনো আসনি নাছিলে আজি আমি এটা এটাকৈ অসমত বিকাশৰ আমি সৌধ নির্মাণ করছো আজি প্রত্যেক বছরে 4,00,000 লড়া ছোৱালীয়ে কলেজত বিনামূলীয়া নাম ভর্তি করে আজি রাজ্যখনৰ প্রতিটো লড়া ছোৱালীয়ে বিনামূলীয়া পাঠ্যপুথি পায় বৃদ্ধসকলে পেনশন বিধবাসকলে পেনশন আৰু তাতকৈ ডাঙৰ কথা বেমাৰ আজাৰৰ সময়ত অটল অমৃত অভিযান আয়ুষ্মান ভাৰত আজি আমাৰ ৰাজ্যখনৰ প্ৰতিগৰাকী লোকে 3 টকা মূল্যৰ চাউল বিনামূলীয়াকৈ লাভ কৰে আৰু ডেকা লৰাৰ বাবে স্বয়ং আৰু আমাৰ মহিলাসকলৰ বাবে অৰুণোদয় আজি অসমত এই দুটা নতুন আঁচনিয়ে আমাৰ ৰাজ্যৰ জনসাধাৰণৰ মাজত এক নতুন আত্মবিশ্বাসৰ পৰিৱেশ ঘূৰাই আনিবলৈ সক্ষম হৈছে যোৱা 5টা বছৰত আমি অসমৰ ৰাইজক সেৱা কৰিছিলোঁ এটা সময় ৰাইজৰ পৰা আঁতৰি যোৱা নাছিলোঁ কোভিড মহামাৰীৰ সময়ত অসমৰ ৰাইজক সুৰক্ষিত কৰিবলৈ দিনে নিশাই বিজেপি চৰকাৰখনে কাম কৰিছিল তাক আজি ৰাজ্যৰ আমাৰ 7-17 আজি স্বীকাৰ কৰিবলৈ বাধ্য হৈছে আজি হস্পিটালে হস্পিটালে আইচিউৰ দুৱাৰে দুৱাৰে আমাৰ বৃদ্ধ মাতৃ বৃদ্ধ পিতৃসকলক ৰক্ষা কৰিবৰ বাবে যোৱা বছৰ আমাৰ চৰকাৰখনে ৰাজ্যবাসীৰ বাবে সৰ্বস্ব উজাৰি দিছিল
আজি ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াই আহি কৈছে যে ভাৰতৰ সকলো ৰাজ্যতকৈ কোভিড নিয়ন্ত্ৰণৰ ক্ষেত্ৰত অসম এক নম্বৰত থিয় হৈ আছে সেই কথা যি সমগ্র ভাৰতবাসীয়ে স্বীকাৰ কৰিছে শ্ৰদ্ধাৰ ৰাইজ এই বিকাশৰ গংগা আমি আৰু আগুৱাই লৈ যাব লাগিব এই বিকাশৰ সৌদ আমি আৰু নিৰ্মাণ কৰিব লাগিব যাতে আমাৰ ৰাজ্যখন ভাৰতৰ ভিতৰতে প্ৰথমখন ৰাজ্য হ'ব পাৰে আজি ডেকা লৰা ছোৱালীবিলাকৰ আশা আকাংক্ষাক যাতে আমি বাস্তৱত ৰূপায়িত কৰিব পাৰোঁ আই মাতৃসকলৰ চকুৰ পৰা আমি যাতে চকু পানী মচিব পাৰোঁ ৰাজ্যবাসীক মই সেইবাবে এই নিৰ্বাচনত প্ৰতিশ্ৰুতি দিছোঁ কংগ্ৰেছে কিবা গেৰেণ্টি দিয়ে দোকানৰ মাল কিনিলেহে দোকানীয়ে গেৰেণ্টি দিয়ে হয়নে নহয় বোলে এটা গেঞ্জি কিনিলে দুটা গেঞ্জি ফ্ৰী আমি গেৰেণ্টি টেৰেণ্টি বুজি নাপাওঁ মাৰ ল'ৰা হিচাপে কাৰোবাৰ দাদাক হিচাপে কাৰোবাৰ মামাক হিচাপে কাৰোবাৰ খোৱা খুৰাক হিচাপে আমি ৰাইজক আমাৰ সংকল্প দোহাৰিছোঁ বিজেপি চৰকাৰ অহাৰ পিছত 2022 চনৰ মাৰ্চ মাহৰ ভিতৰত আমি 1,00,000 ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম সেই প্ৰতিশ্ৰুতি সৰু পথাৰবাসী ৰাইজৰ আগত মই এবাৰ দোহাৰিব খুজিছোঁ গণি গণি 1,00,000 ল'ৰা ছোৱালীক চৰকাৰৰ প্ৰথম বছৰত আমি চৰকাৰী চাকৰি দিম যিসমূহ মহিলাই মোৰ মাতৃ মোৰ ভগ্নীয়ে অৰুণোদয় আঁচনি পোৱা নাই প্ৰত্যেকগৰাকী মহিলাক অৰুণোদয় আঁচনি দিয়া হ'ব আৰু তাৰ লগে লগে 830 টকাৰ পৰা অৰুণোদয়ক আমি প্ৰতি মাহে পৰ্যায়ক্ৰমে 3,000 টকালৈকে আমি লৈ যাম প্ৰতি বছৰে 2,00,000 সৰু পথাৰত কিমান হ'ব গণতি আপোনালোকে কৰি ল'ব 2,00,000 ল'ৰা ছোৱালীক 5 বছৰত 10,00,000 ল'ৰা ছোৱালীক স্বয়ম আঁচনি দিয়াৰ দায়িত্ব মোৰ আৰু সেই দায়িত্ব মই মূৰ পাতি লৈছোঁ আমাৰ আই মাতৃসকলে মাইক্ৰ' ফাইনেন্সত লোন লয় লোন আচলতে নলয় বুদ্ধি কৰি লোন দিয়াই এতিয়া আমি আইন পাছ কৰিছোঁ যে এজেণ্টবিলাকে ঘৰত যদি আই মাতৃসকলৰ পইচা খুজিব যায় সিহঁতৰ ভৰিবোৰ অলপ ঠিক কৰি দিয়া হ'ব যাতে খোজ চোজ কাঢ়িব নোৱাৰে আৰু ঠিক আছে ভৰিটো ভাঙি দিম বুলি ক'লে ক'ব আইনৰ বিৰুদ্ধে কথা কৈ আছে আমি ভৰিটো ভাঙি নিদিওঁ মৰম কৰি দিম ঠিক আছে আৰু তাৰ লগে লগে দুখীয়া আই মাতৃসকলে যিমান লোন লৈছিল সেই লোনৰ টকা চৰকাৰে ঘূৰাই দিব আই মাতৃসকলে চিন্তা কৰিব নালাগে আত্মসহায়ক গোটসমূহক যোৱাবাৰ আমি 25,000 আৰু 50,000 টকাকৈ দিছোঁ অহা 5 বছৰত প্ৰথম আঢ়ৈ বছৰত 1,00,000 টকাকৈ দিম পিছৰ আঢ়ৈ বছৰত প্ৰতিটো গ্ৰুপক আমি 2,00,000 টকাকৈ ৰাজ সাহাৰ্য দিম হায়াৰ ছেকেণ্ডাৰী পাছ কৰা ছোৱালীক এইবাৰ স্কুটি দিছোঁ অহাবাৰ ডিগ্ৰী পাছ কৰা ইউনিভাৰ্চিটিত যোৱা ছোৱালীকো আমি স্কুটি দিম ল'ৰাবিলাককো মটৰচাইকেল দিবই লাগিব নহ'লে ইহঁতে গণ্ডগোল কৰি থাকে হয়নে নহয় কিন্তু মই এটা কৈছোঁ মটৰচাইকেল দিম পিছফালে কিন্তু ভনীয়েককহে উঠাব পাৰিব বেলেগক উঠাব নোৱাৰিব হ'বনে নাই নহ'লে ইহঁতে ক্লাছত নাযাব নহয় সিহঁতে বেলেগ ফালে গুচি যাব সেইকাৰণে এইটো কণ্ডিশ্যন থাকিব যে ল'ৰাবিলাকে মটৰচাইকেল পোৱাৰ আগতে হেলমেট পিন্ধিব লাগিব আৰু পিছফালে ভনীয়েককহে উঠাব পাৰিব আৰু চাকৰি তাকৰি ইনকাম কৰিলেহে সিটো বস্তু উঠাব পাৰিব কি শুনি যা একফালৰ পৰা আজি আমাৰ কংগ্ৰেছ দলে হাইকোর্টত এটা কেস লগাই দিছিল যাতে বাগানৰ শ্ৰমিকসকলৰ বৰ্ধিত দৰমহাটো নাপায় কিন্তু যেনে তেনে আমি আজি হাইকোর্টত কোনো ষ্টে অৰ্ডাৰ নোহোৱাকৈ পাৰ কৰি দিব পাৰিলোঁ মোদী যেতিয়া 2014ত আছিলে
তেতিয়া বাগিচার শ্রমিকর মজুরি কিমান আছিলে 96 টাকা এতিয়া আমার রাহুল গান্ধী আহি টাকা দেখুয়ায় আরে বাবা তোমার নানা দাদা সবে ভারতখন লুটিপুটি খালে তেতিয়া বাগিচার শ্রমিকলৈকে মনত পড়া নাছিলে বাগিচাত স্কুল এখন করিব পড়া নাছিলে বাগিচাত রাস্তাটা বনাব পড়া নাছিলে ও এতিয়া বাগিচাত আমি রাস্তা বনাইছো স্কুল বনাইছো ব্যাংকর একাউন্টত 2-3 হাজার টাকা ভরাইছো বাগিচার এতিয়া গ্যাস পাইছে কানেকশন পাইছে সরকারি ঘর পাইছে এতিয়া কংগ্রেসের বাগিচালেকে মনত পড়িছে নহয় এটা প্রিয়ঙ্কা গান্ধী আকো কত তেওঁ আকো ফটো উঠিবর কারণে বাগিচার আই মাতৃ সকলের লগত গৈ পেলায় পাটু ছিঙিছে আরে 7 দিন মান একেলগে পাট ছিঙিলেহে গম পাম হয় নহয় 15 মিনিট পাট ছিঙিলে কি হব ছাতিটো মূরত লৈ ফটো উঠিলে তো নহব গতিকে আমাক লাগে যে বাগিচার শ্রমিকর লগত যদি কোনোবা সঁচাকৈয়ে পাট উঠায় সৰু পথাৰত ইমান বাগিচা আছে 7 দিন আহি পাট উঠালে হল তেতিয়া গম পাম যে 70 বছর এই বাগিচার শ্রমিকসকলক শোষণ কৰি থকাটো কিমান ডাঙৰ অপরাধ আছিল তেতিয়াহে আপোনালোকে বুজি পাব পাৰিব আজি আমি বাগিচার শ্রমিকক কৈছো 14 চনত 96 টকা মজুরি আছিল আজি আমি মজুরি 218 টকালৈকে আমি কৰিছো আৰু এইবাৰৰ পৰা বাগিচার শ্রমিকসকলক মই প্ৰতিশ্ৰুতি দিছো আমাৰ যি চাহ বাগিচার ধন পুরস্কার মেলা আমি 3,000 টকাকৈ যি দি আছিলো এইবাৰৰ পৰা বেংক একাউণ্টত এই 8 লাখ শ্রমিকক প্রত্যেক মাহত 1,000 টকা কৰি সরকারে দিয়ার দায়িত্ব লব প্রত্যেক মাহত যেনেকে অরুণোদয় 3,000 হব বাগিচার শ্রমিকেতো অরুণোদয় পাবই আর তার উপরেও ব্যাংকত 1,000 টকাকৈ পাব যাতে চেনি ডালি সকলো বজাৰৰ পৰা কিনি লব পাৰে লৰা ছোৱালীক শিক্ষিত কৰিব পাৰে আজি আমি ৰাইজক প্ৰতিশ্ৰুতি দিছো দুখীয়া দৰিদ্ৰ মানুহক চিকিৎসাই হওক কলেজত যোৱা অহাই হওক প্ৰতিটো দিশতে চৰকাৰ আপোনালোকৰ লগত থিয় হৈ থাকিব আজি যেতিয়া আমি স্কুলত এডমিশন বিনামূলীয়া কৰিলোঁ কলেজত এডমিশন বিনামূলীয়া কৰিলোঁ এতিয়া এই বছৰ মই সংকল্প লৈছোঁ যে লৰা ছোৱালী যেতিয়া কলেজত যাব দেউতাক মাকৰ পৰা ডেইলি পইচা খোজে কেণ্টিনত খাব লাগে 100 টকা 50 টকা লাগে দুখীয়া মানুহে দিব নোৱাৰে এইবাৰৰ পৰা আমি সিদ্ধান্ত লৈছোঁ যে লাহে লাহে প্রত্যেক দিনা ক্লাসত যাবর কারণে সরকারে প্রতিজন লড়া ছোৱালীক 100 টকাকৈ দিনে দিয়ার ব্যবস্থা করিব যাতে দেউতাক মাকর পৰা একো খুঁজিব নালাগে এতিয়া মই এবিলাক গ্যারেন্টি ফেরেন্টি নিদিও দে এবিলাক মই কৈছো আপনাদেরকে ভিডিও রেকর্ড করে থব পিছত নহলে মোক কব আৰু ঠিক আছে কারণ মোরতো বজারত বিক্রি করবলিয়া নাই গ্যারেন্টি দিবর কারণে মোর রাইজর মরম আর আশীর্বাদহে লব লাগে হয় না নহয় রাইজর মরম আর আশীর্বাদ থাকিলে এই গোটেই কামবিলাক আমি সমাধান করি আপনার আগত 2026ত আকো ভোট খুঁজিব আহিম হয় না নহয় হব এতিয়া কক বিশ্বজিৎ ফুকনক জিকাবনে নাই অলপ লাহে লাহে হয়েছে নেকি জিকাবনে নাই এ যিবিলাকে মঞ্চৰ ওপৰত বহি মুক চাই আছে তেওঁলোকে ভাল কৰি কোৱা নাই বিশ্বজিৎ ফুকনক জিকাবনে নাই জিকিবতো আৰু বিশ্বজিৎ ফুকনক বিধায়ক পদত যে আজি খেলিলে আগতে এই চিটটো বিনোদ গোৱালা ডাঙৰীয়াৰ আছিল তেখেতে এইবাৰ স্যাক্রিফাইস কৰিছে মই সকলো ৰাইজক বিনোদ গোৱালা ডাঙৰীয়াৰ হৈ এটা দীঘলীয়া হাত চাপৰি বজাবলৈ অনুৰোধ কৰিছোঁ আৰু যেতিয়া আমাৰ চৰকাৰ গঠন হ'ব বিনোদ গোৱালা ডাঙৰীয়াক উপযুক্ত দায়িত্ব দিয়া হ'ব যাতে বিশ্বজিৎ ফুকন অমিয় বৰা সকলো লগ লাগি বিনোদ গোৱালা সকলো লগ লাগি এই সৰু পথাৰলৈ উন্নয়নৰ গংগা নমাই আনিব পাৰে গোটেইবিলাক দায়িত্ব মই ললোঁ
অতুল্যাই ভাবি আছে তেওঁৰ একো দায়িত্ব নাই, সব হিমন্তই কৰি দিব, এইটো নহ'ব। অতুল্যাকো এৰি নিদিওঁ দেই, অতুল্যাই পূৰা কৰিব লাগিব সৰু পথাৰৰ কাৰণে, হ'বনে নাই? অতুল্যাক লগ পালে ক'ব যে বোকাখাটৰ কাৰণে কৰিলে নহ'ব, সৰু পথাৰৰ কাৰণেও কৰিব লাগিব, ঠিক আছে? দিয়ক অতুল্যাৰ কাৰণেও এটা হাত চাপৰি বজাই দিয়ক, যাতে বোকাখাটত বহুত ভূতত জিকি আহে। আৰু অলপ চলপ মোকো আশীৰ্বাদ দি দিব যাতে এনেকৈ থাকিব পাৰোঁ। জালুকবাৰীটো জালুকবাৰীত আছে, সৰু পথাৰো জালুকবাৰী কৰি দিম। ৰাস্তা ঘাট এনেকুৱা হৈ যাব যে দুদিন পিছত আৰু চিন্তা কৰিবলগীয়া নাই, এতিয়া অলপ অৱস্থাটো বেয়া হৈ আছে। ৰজলীনা মোৰ ভণ্টিয়ে হয়, কিন্তু কি কৰিলে ক'ব নোৱাৰিলোঁ আৰু এইটোলৈ। প্ৰথমতে মানুহে দেউতাকক জিকালে, তাৰপিছত ছোৱালীক জিকালে, ইমান আশীৰ্বাদ দিলে, কিন্তু কাম কৰিব নোৱাৰিলে, গাড়ীখন পুৰণা এম্বেচাদৰ আছিলে, চলাব পৰা নাই। এতিয়া সেইকাৰণে নতুন দিব লাগিব, একদম ফাই ফাই যোৱা গাড়ী, ঠিক আছে? বহুত বেছি নকওঁ, ৰাইজৰ উপস্থিতিত এইটো আজি ডিচিশ্যন হৈ গ'ল, বিশ্বজিত ফুকন জিকিলে আৰু, হয়নে? আজি হৈ গ'ল, এতিয়া মাত্ৰ আমি চাব লাগিব যাতে অৰুণোদয়ে হওক, স্বয়মে হওক, চৰকাৰী চাকৰিয়ে হওক বা উন্নয়নে হওক, সৰু পথাৰ যাতে সমানে সমানে খোজ কাঢ়ি অসমৰ প্ৰচণ্ড শক্তিশালী পাঁচটা সমষ্টিৰ ভিতৰত, সৰু পথাৰ যাতে এটা সমষ্টি হিচাপে পাঁচ বছৰৰ ভিতৰত মূৰ দাঙি থিয় হ'ব পাৰে। মাইক্ৰ' ফাইনেন্সত কাৰ কাৰ লোন আছিলে? হাত নাদাঙিব, হাত নাদাঙিব, হাত দাঙিলেও দিগদাৰ আছে, হাত নাদাঙাকৈ এনে মনত গম পাইছে, চিন্তা নকৰিব দেই, আৰু টেনচন টেনচন নাই, খালি অহাবাৰৰ পৰা মাইক্ৰ' ফাইনেন্সৰ লোন নল'ব, যি ল'ব বেংকত ল'ব, হ'ব? বেংকৰ পৰা লোনটো আমি ঠিক কৰি দিম, ঠিক আছে? ইমান ইণ্টাৰেষ্টত লোন ল'লে ক'ৰ পৰা ঘূৰাই দিব পাৰিব, হয়নে? 17% ওঠৰ নহয়, কিমান পাৰ্চেণ্ট জানো, বেছি 20%তকৈ ওপৰত নেকি, কিমান পাৰ্চেণ্ট, 22 নে 24? বাপৰে, এইটো ঘূৰাই দিব নোৱাৰে, সেইকাৰণে এইবিলাকৰ লোন নল'ব। আমি বেংকৰ পৰা আপোনালোকক লোন লোৱাৰ ব্যৱস্থা কৰিম, আৰু যাৰ আছে আৰু ঘূৰাই দিব নোৱাৰে সেইখিনি আমি ব্যৱস্থা কৰিম, আপোনালোকে চিন্তা নকৰিব, ঠিক আছে? যাৰ যাৰ লোন আছে হাত দাঙিব নালাগে, হাত চাপৰি এটা বজাই দিয়ক। কি তহঁতৰ মাজত কোনোবা এজেণ্ট এজেণ্ট আছ নেকি? নাই নহয়, চাবি দে, নাযাবি কিন্তু আৰু মোৰ মাসকলক দিগদাৰি কৰিবৰ কাৰণে, বাইদেউসকলক, হয়নে নহয়? আশীৰ্বাদ দিব আৰু আপোনালোকে এনেকৈ হাঁহি ফূৰ্তি কৰি আকৌ এবাৰ মোদী চৰকাৰ, আমি ইলেকশ্যন জিকিব লাগিব, আছেনে নাই গানটো? এই বাবা, গান আছেনে নাই? লগা আকৌ এবাৰ মোদী চৰকাৰ, চবৰ লগত নাচি যাওঁ, ঠিক আছে? লগা। খেতিয়কৰ মন্ত্ৰী অতুল বৰা বহি আছে, লোন ল'লে সুদ দিব নালাগে, ঠিক আছে? ট্ৰেক্টৰ ফ্ৰী। আকৌ এবাৰ মোদী চৰকাৰ।